বন্ধুসকল কি খবৰ আপোনালোকৰ আশা কৰিছো সকলোৰে খবৰ ভাল থাম্বনেলখন দেখি হয়তো ধৰিব পাৰিছেই আজি এই খবৰটো কিহৰ ওপৰত হবলৈ গৈ আছে হয় বন্ধুসকল অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী আশুজ্জদাৰ আহি আছে এটা নতুন অসমীয়া গীত গীতটিৰ নাম কি গীতটি কেতিয়াকৈ মুক্তি পাব সকলোখিনি কথা জানিবলৈ পাব এই ভিডিঅ'টোত গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব নমস্কাৰ বন্ধুসকল আমাৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ হয় বন্ধুসকল জনপ্ৰিয় কণ্ঠশিল্পী আশুজ্জ বৰপাত্ৰই তেওঁৰ নিজৰ ছ'চিয়েল মিডিয়াৰ যোগেদি জনাইছে যে তেওঁৰ আহি আছে এটা নতুন অসমীয়া গীত যোনটো গীতৰ নাম হৈছে দুলহন বনামী বন্ধুসকল এই গীতটি দুৰ্গা পূজাৰ উপলক্ষে প্ৰস্তুত কৰা হৈছে বন্ধুসকল এই গীতটিত অভিনয় কৰিছে অনন্যা কাশ্যপ আৰু আশুজ্জ বৰপাত্ৰই বন্ধুসকল এই গীতটি অহাকালিলৈ মুক্তি পাব এই বিষয়ে আশুজ্জদাই নিজেই কি মন্তব্য দিছিল চাওচোন বলক আমি দুলহন বনামীৰ শ্বুটিং চলি আছে আজি 3 নম্বৰ দিন শ্বুটিং শেষ হৈছে তারপর লাইভ আইসো আর এবার দেখাই দিছো আমার আর গীতটি একটা নতুন গীত পূজার আগত রিলিজ হব আর মানে কাইলে রিলিজ হব আর গীতটির নাম দুলহন বনামী আর গীতটি করেছে উড়িষ্যার করেছে একটা সম্বলপুরী গীত গীতটি করেছে বিজয় আনন্দ খুব ভাল কাম করে তখেতে আর আমার গানটো অ্যাক্টিং করেছে অনন্যা খুব ধুনীয়াকে কৰিছে নমস্কাৰ সকলোকে থ্যাংক ইউ সুজ্জদা ইমান ধুনীয়া গীতটি চুজ কৰিলে বহুত ভাল লাগিলে কেনেকুৱা পালা কাম কৰি ভাল লাগিলে সঁচাকে বহুত বেছি ধুনীয়া গীত আপোনালোকে গীতটি আদৰি ল'ব বুলি আশা কৰিছোঁ আৰু সুজ্জদাৰ আন গীতবোৰৰ দৰে এই গীতটো বহুত জনপ্ৰিয় হৈ উঠিব মোৰ বিশ্বাস আৰু আমি সকলোৱে আচলতে বহুত কষ্ট কৰিছোঁ ভিডিঅ'টো সাংঘাটিক ধুনীয়া ভিডিঅ'টো ধুনীয়া আছে ভেৰি কালাৰফুল আৰু আৰু আমাৰ ডিৰেক্টৰ আছে শচীন অঁ হেল্ল' নমস্কাৰ ইনষ্টাগ্ৰাম অলৰেডি চাগে কলাই ক'লো মানে বিৰাট ধুনীয়া গান আৰু আশুজ্জদাৰ গানবিলাক এনেও একচুৱেলি বিৰাটেই ধুনীয়া আৰু ইউনিক থাকে ভাগৰ লগোৱাই দিছে এবাৰ নাই আমাৰ চবৰে ভাগৰ লাগিছে মানে গানটো ইমান এনেকুৱা চেলেঞ্জিং গান এটা বিৰাট বেছি ধুনীয়া গান বুলি এতিয়ালৈকে মই জানো মই ভাবি জানো মানে গম পাওঁ বিকজ কামটো যিমান দিনে জড়িত হৈ আছোঁ গতিকে আৰু 2 এদিনতে গানটো ৰিলিজ হ'ব আপোনালোকেও গানটো শুনি বা চাই পেলাই আপোনালোকেও ক'ব লাগিব যে গানটো সঁচাকৈ ধুনীয়া একদম ফুল অন ডান্স নম্বৰ এটা গান আৰু নতুন ভাষাত কৰিছে আশুজ্জদাই সেইটো চবতকৈ বেছি ভাল কথা এটা নতুন ভাষাত যিহেতু গানটো হৈছে সম্বলপুৰী আৰু গানটো সেইকাৰণে আমাৰ অসমীয়া ৰাইজৰ বাহিৰে বেলেগেও চাব সেইটো কাৰণে ডি অ' পি আছে বিতুল সম্বলপুৰী গীত এবাৰ উৰিয়া ভাষাত চাই ভাল পাব বৰ সুন্দৰ হৈছে আৰু বৰচালে গোটেই টীমটোৱে খুব ধুনীয়াকৈ কৰিছে গায়ত্ৰী আছে মুকিব আছে খুব ধুনীয়াকৈ শিকাইছে মানে ভালেই দিছে একদম ছিংগাৰ হিচাপে আমিতো ক'ব গ'লে ডান্সাৰ হয় ন খুব ধুনীয়াকে কৰিছে গোটেই কামখিনি সকলোৱে আঁকোৱালি লওঁ বুলি আশা কৰিছো আৰু সকলোলৈকে বহুত বহুত মোৰ ফালৰ পৰা মৰম থাকিলে আকৌ লগ পাম কাইলে আমি ৰিলিজত লাইভ আহিম বন্ধুসকল আশুজ্জদাৰ গীত শুনি ভাল পোৱাসকলে এটা লাইক কৰি চেনেলটোকো ছাবস্ক্রাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো অল প্ৰেছ কৰি লওক তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপোনালোকে সকলোকে আগতে চাব পাৰিব বন্ধুসকল গতিকে আজিলৈ ইমানেই লগ পাম অন্য এটা ভিডিঅ'ত জয় শ্ৰীৰাম